পুৰি আহি গ'ল, হেলমেট ইয়াতে ৰখাই দিলোঁ। আমাৰ এই ৰাক্ষসে পুৰা খাব লাগি আছে। মানে আচলতে ভাত খাই অহা নাই, মই মেগী খাই আহিলোঁ, মানে ভুল হোৱা নাই, ইয়াত পুৰি খাম, ঘৰত ভাত খামগৈ গৈ পিনে। এতিয়া গৈ পিনে যোৰহাট যেতিয়া যাম, ঘৰত সোমাম, ভাত খাম, তাৰপাছত আকৌ যোৰহাট যাম। ৰাতিপুৱা খাই আহিছোঁ আৰু মেগী, বেছি টাইমো হোৱা নাই। এতিয়া টাইম চাব 11:47, 7:30 আহিছোঁ, 11:47 আমি এতিয়া সাপে কাটি লং ডিং ফুৰি আহি পুৰা ইমান টাইম। অ'কে খাই লওঁ এতিয়া, দিয়ক। অ'কে আহি পালোহি আমি এইটো সোণাৰী টাউন হাই স্কুল। বাকী এডোখৰতে ৰ'লোঁ অকণমান, তেল ভৰালোঁ আৰু 200 যোৰহাট যাবলৈ। তাৰপিছত এতিয়া মই যোৰহাট যাম, দেৰি নকৰোঁ। এতিয়া বাজি গ'ল টাইম আপোনাৰ 2 বাজিবলৈ হৈ গ'ল। বেছি দেৰি হৈ গ'লে দিগদাৰ হৈ যাব, ডাইৰেক্ট যোৰহাট যাওঁ, ৰাতি হৈ যাব। নহ'লে বেছি বস্তু এটা কিনিবলগীয়া আছে মোৰ পাৰ্চনেলি, সেইকাৰণে যাওঁ, ওকে দেৰি নকৰোঁ, ইয়াৰপৰা ওলাই দিওঁ আপোনালোকৰ মাজত। আকৌ ভিডিঅ' য'ত দেখাব পাৰোঁ তাত দেখাই গৈ থাকিম। অ'কে ঘৰ আহিছিলোঁ, মানে মুখ ধুলোঁ, মুখ ধুই এতিয়া লং ডিঙৰ পৰা আহি পিনে মানে আমনি লাগি গ'ল, টোপনি ধৰিছিলোঁ, মই সেইকাৰণে ঘৰ সোমালোঁ, মুখখন ধুই পিনে এতিয়া ওলাই যাওঁ। এতিয়া ওলাই যাওঁ মানে, এতিয়া আপোনালোকক কৈছিলোঁ যে মই যোৰহাট যাম, ছেকেণ্ড এপিচ'ড কৰিম বুলি। এইটো আপুনি লং ডিঙৰ ব্লগত দেখা নাপায়, এইটো আপুনি ডাইৰেক্ট মোৰ নেক্সট এপিচ'ডত পাই যাব। বাকী এইটো এতিয়া মুখত ধুই ওলাই আহিলোঁ, একো খোৱাও নাই। ৰাতিপুৱা একো দেৰি নকৰোঁ, ভিডিঅ'টো চাই থাকিব স্কিপ নকৰাকৈ। আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু ছাপোৰ্ট কৰি যাব, শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আৰু নতুনকৈ চেনেলটো আহিলে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। এইফালে পিংকু আছে, আমি কাপোৰ ড্ৰেছ এইটোৱে গায়ে ধোৱা নাই দিনটো, মই তাতে যি এবাৰ ধুলোঁ আৰু সেইটোৱে। অ'কে টাউন পাই গ'লোঁ, আহি পিনে এটা কাম কৰিলোঁ মই বাইকখনৰ, আপোনালোকে সকলোকে দেখাম। কেছটো হ'ল যে মনগাৰ্ডো খুলিলোঁ বেক ছাইডৰ, বেছি দিনৰ কাৰণে নহয়, দুদিনমানৰ কাৰণে খুলিলোঁ, মই জাষ্ট এনেই লুকটো চাবলৈ খুলিলোঁ, তাৰপিছত আকৌ লগাই দিম। এতিয়া কেনেকুৱা লাগিছে আপোনালোকক দেখাওঁ, কেনেকুৱা লাগিছে ক'ব মোক। এইটো অকণমান টাইম ৰৈছিলোঁ, বস্তু এটা দেখাম আপোনালোকক। যদি গা পা যদি ধুই আহিছে, পাউডাৰ যদি ঘৰত লগাবলৈ মোৰ যদি সময় নহ'ল, তেতিয়াহ'লে পাউডাৰ লগাবলৈ আপুনি ৰাস্তালৈ আহিব। একদম যিখন ধূলি নহয় ইয়াত ৰাস্তা, যোনটো বেয়া ধূলি, এইবোৰ গোটেই ধূলি ধৰিব পাৰিছেনে জানে, জুম কৰি দিছে চব কেলা ধূলি অৱস্থা চব। মই ঘৰত মুখ ধুই অহাৰ পাছতে এতিয়া অৱস্থা মোক এলাই এনেকৈ, এতিয়া ইমান ধূলি থাকে নি ক'ব। ব্লগ কি আহে, ব্লগ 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 ভিডিও হতে রে। হ্যাঁ তো আমি ফাইনালি পাই গেলাম আমার সুহম মার্কেট, দ্য ফ্যামিলি মেগা স্টোর। ওকে বেশি দেরি নকরো, ইয়ার ভিতর সোমাই যাও। তারপর মই যোনটো বস্তু লবলে আহিছিলোঁ, কিনিবলে আহিছিলোঁ, সেইটো চাও পাওঁ নে নাপাওঁ, বলক গেলে সোমাই যাওঁ ইয়াতে। মই এইযোৰ কালাৰ পাইছিলোঁ, এইযোৰ কালাৰটো কি হ'ল আচলতে, কিন্তু এইটো মানে ব্লু কালাৰ কাৰণে ভাল লগা নাই। এইটো পিন্ধিছোঁ, এইটো ক্ৰকছে হয়, এইটো কেনেকুৱা লাগিছে একো গম পোৱা নাই আৰু, পিন্ধি চাইছোঁ আৰু। বাকী চাওঁ কোনটো ভাল হয়, সেইটোকে ল'ম, পচন্দ যোনযোৰ হওক সেইযোৰকে লৈ যামগৈ। অ'কে চাইছোঁ, অ'কে ফাইনেলি এতিয়া ওলাই আহিলোঁ শুভম মাৰ্কেটৰ পৰা। শুভম মাৰ্কেটৰ পৰা মই আচলতে লিখা আছে শুভম মাৰ্কেট, মই ক্ৰকছ এযোৰ ল'লোঁ, ক্ৰকছযোৰ ইয়াতে সোমাই আছে। ক্ৰকছযোৰ পৰিলে 1950, আৰু শ্বাৰ্ট এটা ল'লোঁ, শ্বাৰ্টটো পৰিলে আপোনাৰ 1800 কিমান পৰিছিলে টোটেল। বাকী এতিয়া বেছি দেৰি নকৰোঁ, এতিয়া মই যাওঁ ঘৰ। আজি দিনটো বহুত ফুৰা মেলা হ'ল, যদি ক'ৰবাত যদি কিবা দেখাব পাৰোঁ তেতিয়া আপোনালোকক দেখাম। আৰু ৰাতিও হ'বলৈ হ'ল, সন্ধিয়া হৈ আহিলে, টাইম হ'ল আপোনাৰ 5:47, সেইকাৰণে দেৰি নকৰোঁ। এতিয়া শুভম মাৰ্কেটক টাটা বাই বাই দি পিনে এতিয়া মই ঘৰলৈ লাহেকৈ গৈ ওলাই যাওঁ। বাইকখন যদি ধুৱাব পাৰোঁ তেন্তে মই ভাবিছোঁ ধুই মেলি যাম, নহ'লে প্ৰব্লেম হৈ যাব। এই কাপোৰখিনি বেগত ভৰাই লওঁ, তাৰপাছত ইয়াৰ পৰা আমি লাহে ধীৰে ওলাই যাম। অ'কে আমি শুভম মাৰ্কেটৰ পৰা ওলাই আহি অকণমান দেৰি ৰ'লোঁ,
রয়েছো মানে ইয়াতে রয়েছো আর ওলাই আলো অকান যাট পার হয়ে বাইপাসতে আছো ওখানে রলো মূল ভাগর হাত এই হাত বোম বিক হয়ে আছে মানে বোম বিক মানে বড় বেশিকে বিক হয়েছে টোটেল চলালো মোট মনত আছে 7152 আছিলে কিলোমিটারের পর স্টার্ট এটা কি 7152 আছিলে এটা আপনার দেখাই দিছো মানে কিমান টোটাল চলালো গড় গড় প্লাস করে মানে জিরো মিটার নকল মানে কিন্তু এটা আপনার দেখাম মানে কিমান চলালো 7152 পর মানে ওলাইছিল এতিয়া হয়ে আছে 7394 বহুত কিলোমিটার চলাইলো মানে এটা চলাই চলাই আমনি লেগে গেল এটা মই ভাবিছো এটা ভাবিছো আর বেশি দেরি নকর ব্লগ নকর একদম করব একদম মন নাই ঘর যাম ঘর গিয়ে একদম ডাইরেক্ট ফ্রম রেস্ট লম এইটে ভিডিওটা আজিলে ইমান থাকক ভাল লাগিলা লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সব করব আর সাপোর্ট করে যাব আপনাদের কারণে ব্লগ করে আছো এইটো দুটা পিছত আহিব এটা লং ডিং আর আহিব আমি একদিনাখনে গৈছো খালি ব্লগ আমি দুটা পিছত এরিম ফার্স্ট লং ডিং যাব তারপরে যোরহাটও আহিব ওকে টাটা বাই বাই সাপোর্ট করে যাব সদায় ব্লগ চাই যাব আর চ্যানেলটা যদি নতুনকে আছে সাবস্ক্রাইব করবলে একেবারে নেপাহিব আপনাদের।